যেতিয়া আমি 8-9 মান আছিলোঁ না, তেতিয়া আমি ইয়াতে কি কৰোঁ পগা আছে, তাৰ সময়ত কিমানখিনি লগ আছিল আমাৰ, মোটামুটি আছিলে নেকি 7-8 জন মান। তুমি কিবা বনাইছিলা নেকি? আৰু বগৰী খাব যাম তাৰমানে, আজি কি হয় বগৰী খাব যোৱা কথা। তো হে গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল সাম ব্লগস। তো গাইজ, তাৰমানে আজি ফিলুত আজি দমকল পাৰ গৈছো কৈছো এগা। তো গাইজ, আজি এনে টাইম পাছ কৰিছো তাৰমানে এই আমাৰ ৰকীৰ লগত, কি কৰো কি নকৰো কৰিম গাই ভাবলোঁ কি ভিডিঅ' এটা বনাই দিওঁ বুলি। আহৈ বাগে মানে কিবা ভগৈ ল'লো মানে কিবা হয় যাং কৰিছে কিয় বা ক'ত যাবা। তো গাছ তাৰমানে কুকুৰৰ লগত যুঁজা হৈ গ'ল, এতিয়া তাৰমানে এক জেগাত ক'ৰবাত যাব পাৰিছোঁ আৰু যাব মানে বজাৰত যাওঁ, তাৰমানে বজাৰত কিয় যাম কৈছোঁ তাৰমানে। তো গাছ তাৰমানে বজাৰত যাইছোঁ, বজাৰত যোৱাৰ কাৰণটো হ'ল মানে আঞ্জা কুটি আনিব যাইছোঁ, তাৰমানে এইবাৰ খেতি কৰিম লগটো কি হয় খেতি কৰা তাৰমানে অলপমান কি কৰ তাতে খাওঁ বগৰী। আৰু বগৰী খাব যাম তাৰমানে, আজি কি হয় বগৰী খাব যোৱা কথা, একাহঁতে বজাৰত যাই লওঁ, বজাৰত যোৱাৰ পিছত হ'ব তাৰমানে আৰু যাই লওঁ তাৰমানে ভিতৰত যাইছোঁ আজি কি কয় আজি তাৰমানে আমি ইণ্ডাষ্ট্ৰি যাওঁ নে ভিতৰত যাইছোঁ আৰু কাপতি মানে বগৰী খাওঁ ধৰিছে মানে আৰু এনেকৈ বহুত দিনৰ পৰা তাৰমানে বজাৰত যাব চাইকেল মাৰি আৰু বহুত দিন হ'ল যোৱা নাই তাৰমানে, সেই আহি আহিলোঁ মানে তাইও কাকতি আৰু মই ইয়াত যাই আছোঁ, তাতে যাই নহয় লগ পাইছোঁ আৰু আকৌ ধুনীয়া মানুহ বগৰী খালোঁ বম টেঙা মানে বগৰী খাই আছো আৰু বগৰী খাই আছো তাৰমানে, এতিয়া মানে কি না বগৰী মোটামুটি হলে মোটামুটি 4-5 মাহ-6 মাহ হল মানে এতে এই সেই বগৰী খাবা আহিছিলো তাৰমানে তাৰমানে তেতিয়া আমি 8-9 মান আছিলোঁ না, তেতিয়া আমি ইয়াতে কি কৰোঁ টিউশ্যনত আহোঁ, ইয়াতে মোটামুটি টিউশ্যন থাকে মানে 3টামানত আমি মোটামুটি দুটামানতে আহোঁ, এনে কি কৰোঁ ইয়াতে গা ধুৱা তাৰমানে সেনেকুৱা চহা আছিলে আমাৰ লগতে মানে এটা মানে তাৰমানে গা ধুৱা বুলি ক'লে আগতে তাৰমানে মৰি যাব তাৰমানে একদম বম ভাল লাগে তাৰমানে গা ধুৱা বুলি ক'লে লগ ভাল লাগে, ধুনীয়া লগ আছিলোঁ তাৰমানে টিউশ্যনতে আৰু স্কুল থাকিলে গম পাওঁ কিমান লগ থাকে এনেকৈ আহিছিলোঁ তাৰমানে বম গা ধুৱা তাৰমানে এতিয়া বম আছিলে নালামানত বম গাড়ি আছিলে আর হেলক নাই আর মানে সব নিজের জায়গা ব্যস্ত দুই নম্বর তো এটা যাত্রা চাঙ কেন লাগে টেঙাই না মিঠাই শুনি তো আসল শুন নাই পোকাই নেই একবার লাগলে গোটা কাঁচা কাঁচাই হচ্ছে ভাল কিমানখিনি লগ আছিলে আমাৰ, মোটামুটি আছিলে নেকি 7-8 জন মান, এতিয়া মানে কায়ো নাই তাৰমানে চব চবেও নাহে, সময়ত কি মজা কথা শুনাইছিলোঁ একবাৰেই তাতে পিছপাক বিদ্যা ভিডিঅ'তে আছে পাই তেন কাষতে আছে, সেইকাৰণে বহুত লগ ধৰাৰ পিছতহে আহিছে আকৌ তাক দেখা মানে দেখি
উঠিল ওপর উঠে না, মই দেখাই আছো বুঝি নাপাম ভাল লাগে বলে কম আর যা উঠি থাকি মানে ভাবে আর মানে টান ভাল লাগে উঠি উঠি গিয়ে পাহাড় আমি উঠিয়ে নাপাম ভাল লাগে আর উঠ মন যায় বহুত দিন ফুরবা যাওয়া নাই বাগান ইমান জায়গা ইমান জায়গাতে এনে ঘুরি ফুসিল আজি তাৰমানে নাজাঙে কথা নাজাঙে কব লাগলি যাবাই নাপাওঁ সব গাড়ী লাগে যে গাড়ী তেতিয়া গাড়ী ল'ম না আমি এইগুলা নুঘূৰোৱে ওচৰত নুঘূৰোৱে তেতিয়া গাড়ী ল'ম তো যাব আছো তাৰমানে এতিয়া ঘৰত যাওঁ ঘৰত যায় না তাতে ঘৰত যাই লগ পাইছোঁ এতিয়া মানে যাওঁ টাইম হ'লে থাকা আৰু টাইম হ'ল তাৰমানে বাৰটা দহ মানে হ'ল এতিয়া যাওঁ যায় না ঘৰত যায় না ঘৰত যাই লগ পাইছোঁ তাৰমানে ঘৰত দিছে নাই ভাবিছোঁ আৰু এতিয়া তাৰমানে ৰাতি হ'ল মানে ভিডিঅ'টো যি এটেণ্ড কৰিছোঁ আৰু নেক্সট ভিডিঅ'ত লগ পাম তো আজ ভিডিঅ' তাৰমানে এনেকুৱা আহি থাকিব আৰু পাৰো যদি ভাল ভাল ভিডিঅ'টো চেষ্টা কৰিম তো আছে আৰু আপোনালোকে তাৰমানে কমেণ্ট চমেণ্ট কৰিব তাৰমানে আৰু কমেণ্ট চমেণ্ট কৰি দিলে মনটো ভাল লাগে তাৰমানে তাতে মানে মানে ভাল লাগে মানে কিবা তাৰমানে আৰু গাইজ আৰু নেক্সট ভিডিঅ'ত লগ পাম আৰু ভাল ভাল লাইক কমেণ্ট চেষ্টা কৰি দিব বাই বাই নেক্সট ভিডিঅ'ত লগ পাম দিয়ক।